নমস্কাৰ আজি মই এই ৰাতি বাৰটা বজাত এটা ভিডিঅ' বনাবলৈ ওলাইছো এই ভিডিঅ'টো বনাম বুলি ভাবিও মই বনাবলৈ বাধ্য হৈছো বৰ্তমান ৰেপ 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 নিউজ দিলেই তাৰমানে আৰু নিউজ চালেই তাৰমানে আৰু আপুনি ৰেপ দেখিবলৈ পাব ৰেপ অনাবৰতে ৰেপ ৰেপ কিয় ইমান ৰেপ মানে ইণ্ডিয়াখনত ইমানেই ৰেপ বাঢ়ি গৈছে লগতে আমাৰ অসমখনত ইমান ৰেপ কিয় বৰ্তমান নিউজত বাজি আছে ঢিঙৰ যিটো দশমমান শ্ৰেণীৰ ছাত্ৰী এজনীৰ লগত যিটো ঘটনা ঘটিলে ভাবক কেনেকুৱা এটা জঘন্য ঘটনা ঘটিছে আকৌ মুছলমান সম্প্ৰদায়ৰ তিনিজন লৰাই আমাৰ হিন্দু সম্প্ৰদায়ৰ ছোৱালী এজনীক ৰেপ এজনী সৰু ছোৱালীৰ লগত তেওঁলোকৰ কিয় এনেকুৱা কৰিলে তেওঁলোকে মানে সেইটোৰ ওপৰত আজি অলপ কথা কম বুলি ভাবিছো বৰ্তমান আৰু কলকাতাত যিটো ৰেপ হ'ল সেইটোতো গমেই পাইছে আপোনালোকৰ ডাক্তৰৰ লগতো ৰেপ মানে এনেকুৱা হৈ গৈছে ছোৱালী তাৰমানে এতিয়া বৰ্তমান ৰাস্তাৰে যাব নোৱাৰে এনেকুৱা ধৰণৰ হৈছে বৰ্তমান ছোৱালী ৰাস্তাৰে গৈছে চাওক ছোৱালী চাওক কি আপত্তি আছে ছোৱালী চাওক কোনো কোন কোনো কথা নাই ছোৱালী চাওক ৰাস্তাৰে গৈছে বিপৰীত লিংগৰ প্ৰতি চকু যাবই সেইটো সকলোৰে যায় চাওক ছোৱালীজনী চালে যে কথা আছে এনেকুৱা হ'ব নালাগে সেইটো ওপৰত মই অলপ কথা কম কেইটামান পইণ্ট আপোনালোকে ভাবক হয় নে নহয় এইটো কাৰণেও হয় ৰেপ চাওক প্ৰথমতে কেনেকুৱা ধৰণৰ হয় বৰ্তমান গুগলত আপুনি যিটো ইম্পৰ্টেণ্ট বস্তু বিচাৰে সেইটো হয়তো নাপাব পাৰে গুগলত কিন্তু যদি আপুনি প্ৰণ যদি ভিডিঅ' বিচাৰে আপুনি পাবই সেইকাৰণেও এটা হয় মানে প্ৰণ ভিডিঅ' চাই হয়তো তেওঁলোকৰ স্থিতি ঠিকে নাথাকি তেনেকুৱা ধৰণৰ জঘন্য কাণ্ড এটা কৰি পেলাই সেই এটা পইণ্ট আৰু বৰ্তমান ৰিলচ ফেচবুক হওক ইনষ্টাগ্ৰামটোতো খুলিবই নোৱাৰি মানে ছোৱালী বোৱাৰীবিলাকৰ ইমানেই উৎপাত বাঢ়ি গৈছে ডাঙৰ ডাঙৰ বুকু দেখুৱাব আহ পেট দেখাব কিহৰ কাৰণে এইবিলাক এইবিলাক চাই আচলতে কিছুমানে কেনেকুৱা ধৰণৰ হয় মাইণ্ডত আচলতে তেওঁলোকে সেইটো তাৰমানে প্ৰভাৱ পৰি তেওঁলোকে বেলেগ এজনী ছোৱালীৰ লগত ৰেপ কৰিবলৈ বাধ্য হৈছে সেই এটা পইণ্ট আৰু কেনেকুৱা হয় বহুতে আৰু মদ খাই মদ খাইও নিজক কণ্ট্ৰল কৰিব নোৱাৰিও তেনেকুৱা ধৰণৰ কাৰ্যত লিপ্ত হয় কিছুমানে আৰু চাৰি নম্বৰতে কিছুমানৰ বেক আপ হ'লে ধৰি লওক এজনী ছোৱালীক মানে আৰু জেদটো পূৰণ কৰিবৰ বাবেও ৰেপৰ্ট দৰে কাৰ্য এটা কৰিবলৈ কুণ্ঠবদ্ধ কৰে কিছুমানে আচলতে এনেকুৱা হ'ব নালাগে আচলতে কিয় হয় এনেকুৱা হ'ব নালাগে নহয় এনেকুৱা আৰু চাওক ছোৱালীক ফুলৰ লগত তুলনা কৰা হয় ফুলৰ লগত মই এইটো এক্সাম্পল দিব বিচাৰিছো যে সকলো মানুহ সমান নহয় ছোৱালীক ফুলৰ লগত তুলনা কৰা হয় সেইটো কথা হয়তো বহুতো জানে যিসকলে নাজানে জানি লওক ফুলৰ লগত তুলনা কৰা আমি ফুল এপাহ দেখিছো ফুলনি বাৰী এখনত ধুনীয়া লাগিছে সেই ফুলপাহটো আমি সকলোৱে ছিঙি নানো দুই এজনে ছিঙি আনিব হয়নে নহয় ঠিক তেনেকৈ ৰেপ সকলো নকৰে দুই এজনে ৰেপ কৰে আচলতে সকলো পুৰুষ বেয়া নহয় বা সকলো যিটো মুছলিম মুছলিম সকলো মুছলিম বেয়া নহয় মুছলিমসকলতো কিছুমানে এনেকুৱা দেখো নিজৰ ছোৱালীকে ৰেপ কৰি পেলাই তেওঁলোকে আচৰিত লাগে মানে আৰু সকলো নহয় বাৰু মই সকলো মুছলিমকে মই কোৱা নাই তথাপিও মই কথাটো কৈছো এতিয়া কথা হ'ল এই যে ৰেপ ৰেপৰ পৰা সাৰিবলৈ কি কৰিব লাগিব সেইটো মই কেইটামান পইণ্ট কেইটামান কৈ দিছো আপোনালোকক আপোনালোকৰ যি সন্তান ছোৱালী কনফুট এডমিশ্যন দিব আপোনালোকে তাত এডমিশ্যন দিলে নিশ্চয় নিজক প্ৰটেকশ্যন কৰিব পাৰিব যাতে পাখণ্ডৰ হাতত পৰিলে যাতে নিজে যাতে প্ৰটেকশ্যন নিজৰ প্ৰটেকশ্যন যাতে নিজে যাতে ল'ব পাৰে এডমিশ্যনটো দিয়াটো প্ৰয়োজন বৰ্তমান সেনেকুৱা এটা পৰিস্থিতি হৈ আহিছে আৰু ছোৱালীসকলে পাৰিলে পাৰ্চত ব্লেক ৰাখক লগতে চুৰি জাতীয় কিবা এখন ৰাখক যাতে নিজক প্ৰটেকশ্যন দিব পাৰে সেইটো কৰিব লাগে আচলতে বৰ্তমান যেনেকুৱা এটা সময় হৈ পৰিছে আৰুডুকেশ্যন দিয়াটো প্ৰয়োজন আচলতে স্কুলত বৰ্তমান ছেক্স ইচনটো

যিবিলাক জঘন্য কাণ্ড মান নঘটিব তেতিয়া সেই এটা আৰু গুড টাচ কি বেড টাচ কি সেইবিলাক শিকাব লাগে আচলতে শিকালে ভাল মাইন কৰিব কথাখিনি আৰু কি হৈছে বৰ্তমান আমাৰ চৰকাৰখনে কি কৰে বাল্য বিবাহ যিসকলে কৰিছে তেওঁলোকক ৰাতাৰতিয়ে পুৰা পুলিচ লগাই উঠাই দিছে সেইটো হ'লে ঠিক কৰিব পাৰে পুৰা কিন্তু এই যি নৰপ্ৰিকাশ বড়োক কিয় তেওঁলোকে ফাঁচি বা এনকাউণ্টাৰ কৰিব নোৱাৰে কিয় তেওঁলোকক দৌৰিবলৈ দিয়ক এনকাউণ্টাৰ কৰি দিয়ক লাজ কৰি দিয়ক কিয় তেনেকুৱা নকৰে কিন্তু বাল্য বিবাহৰ ক্ষেত্ৰত যে ৰাতাৰতিয়ে মানুহবিলাক উঠাব পাৰে কিয় আচলতে চৰকাৰখন অলপ যিবিলাক বিষয়ববীয়া আছে অলপ ষ্ট্ৰিক হ'ব লাগে আচলতে তেতিয়াহে ৰেপৰ পৰিমাণটো কমিব ৰাজহুৱা ভাবে আচলতে ফাঁচি দিব লাগে তেতিয়াহে যদি ৰেপৰ পৰিমাণটো কমিব মই ভাবো আৰু যদি আপোনালোকে যদি নোৱাৰে তেতিয়াহ'লে পাব্লিকক আপোনালোকে এৰি দিয়ক পাব্লিকে যি কৰে কৰিব আৰু কাৰণ সিহঁতেতো ৰেপ কৰিছে ন ৰেপ কৰিছে যেতিয়া উলিয়াই দিয়ক পাব্লিকে মাৰি পেলাই যি কৰে কৰিব আৰু সেইটো কৰক মই এইখিনিয়ে কথা আজি ক'লো আপোনালোকক হয়নে নহয় আপোনালোকে ভাবি চাব হয়তো ক'ত ভুল হ'ব পাৰে কিন্তু আচলতে বহুত বেয়া লাগিছে আচলতে মানে এনেকুৱা পৰ্যায় হৈ পৰিছে মানে ছোৱালী ছোৱালীটো ৰাস্তা নাই বাৰু গ'লেতো ৰেপ হয়েই আনকি পঞ্চটি বছৰীয়া মাইকীও ৰেপ হয় দুখ লাগে আচলতে এনেকুৱা আচলতে হ'ব নালাগে আচলতে ইমানখিনিয়ে ভিডিঅ'টো মই ক'লো যিখিনি কথা কৈছোঁ মোৰ মোৰ মনৰ পৰাহে কৈছোঁ কথাখিনি দেই আপোনালোকে বা কি বা ভাবে এটা কমেণ্ট কৰি জনাবচোন আৰু যিমান পাৰে শ্বেয়াৰ কৰিব যাতে সকলোৱে যাতে ভিডিঅ'টো পায়